মুখ্যমন্ত্ৰীৰ শেহতীয়া যিকেইটা কথা অমিত শ্বাহ আৰু মোদী আৰু অমিত শ্বাহৰ শেহতীয়া যিবিলাক অতি তাই সেই কথাই প্ৰমাণ কৰিছে যে তেওঁলোকে প্ৰচণ্ড ভয় খাইছে আচল সত্য সেইটো ভয় নাখালে তেওঁলোকে বিৰোধী কণ্ঠ ধ্বংস কৰিবৰ কাৰণে ই ডি চি বি আই ইনকাম টেক্স কেনেকৈ লগাইছে জানেই সেইবোৰ আৰু মই কোৱাৰ দৰকাৰ নাই ভয় নাখালে তেওঁলোকে এটা সৰু সৰু কথাত ফেচবুক প'ষ্ট কিবা কথাত পুলিচ পঠিয়াই দিছে পুলিচ বাহিনীটো সম্পূৰ্ণ ব্যক্তিগত সম্পত্তিত পৰিণত হৈছে আজি মই শিলচৰত আছোঁ দুদিন আজি অমিত শ্বাহ আহিব আবেলি তাৰ কাৰণে ইহঁতিতো যুদ্ধকালীন যিটো পৰিস্থিতি হৈছে এটা ইলেকশ্যনৰ সময়ত আৰু গৃহমন্ত্ৰীগৰাকী আহিবলগীয়া হৈছে মুখ্যমন্ত্ৰী ইয়ালৈ চাৰিবাৰ পাঁচবাৰ আহি আছে কিয় আহিবলগীয়া হৈছে সেইবোৰতো বহি থাকিব লাগিছিলে ঘৰত মোক গৃহমন্ত্ৰীৰ সময় থাকিব নালাগিছিলে কিন্তু আহিবলগীয়া অৱস্থা হৈছে এইকাৰণে যে তেওঁলোকৰ অৱস্থা যে খুব বেয়া সেইটো তেওঁলোকে খুব ভালদৰে গম পাইছে গতিকে ঊনৈছ তাৰিখে প্ৰথম যিটো ফেজ হ'ল ভাৰতবৰ্ষত মই আপোনালোকক আজি কৈ যাওঁ যে এই ফেজটো ইণ্ডিয়া এলায়েন্স এডভান্তেজত আগবাঢ়ি আছে এইটো সত্য এই সত্যটো তেওঁলোকৰ কথাত ওলাইছে আৰু যিজন হিমন্ত বিশ্ব শৰ্মাই সদায় কৈ থাকে কিং কিং মানে নেনামে ওপৰৰ পৰা চৈধ্যটা পাম তেৰটা পাম বাৰটা পাম মাজতে কিবা চাৰে এঘাৰটা এটা বুলিয়াইছিল চাৰে এঘাৰটা পাম নে বুজি নোপোৱা কথা তেওঁ কৈয়ে থাকে আজিকালি তেওঁ কথা কোনেও গুৰুত্ব নিদিয়ে নাচি পেলাই আকৌ যত্ন কৰিছেগৈ কিন্তু মহিলা কিছুমানক এইবোৰ দেখোঁ আৰু এইখিনিতে ভাল কথা এটা ওলাইছে মই কালি বহুত তেনেকুৱা পালোঁ ফৰ্ম আপোনালোকে দিয়ক অৰুণোদয় ফৰ্ম য'ত মোদীৰ ছবি আৰু হিমন্ত বিশ্ব শৰ্মাৰ ছবি তাত কোনো ষ্টাফ নাই কোনো অফিচাৰৰ নাম নাই একোৱেই নাই সেই কাগজবোৰ চপাই মানুহবিলাকক পাগল কৰিছে আৰু একাংশ মানুহটো সদায় পাগল হয়েই নোপোৱাই নাই এইবোৰ অৱস্থা হৈছে আৰু প্ৰশাসনক তেওঁলোকে নিজৰ কামত এনেকৈ ব্যৱহাৰ কৰিছে তাৰ প্ৰমাণ আজি চিছৰ কালি ইয়াত প্ৰচণ্ড বৰষুণ আজি ৰাস্তা কোনে ভাল কৰি আছে চাওকগৈ ডেপুটি কমিশ্যনাৰ একেবাৰে থিয় হৈ কাম কৰি আছে কিন্তু আগতে ৰাইজৰ কাৰণে তেওঁলোকে তেনেকৈ কাম কৰিব পৰা নাছিল নেকি আজি যে পাৰিছে কিন্তু অসমত ইয়াত এতিয়া ওলাই গৈ কালি মই দেখিছোঁ যে গোটেই চাৰিওফালে পুলিচেই পুলিচ মুখ্যমন্ত্ৰী আহিছে গতিকে অসমৰ ইয়াত যদি আজি শ্ব'ত তেওঁৰ এহেজাৰ মানুহ হয় আৰু তেওঁলোকেতো আৰু বাছ তাছ গাড়ী ৰিকুশ্যন কৰি মানুহ আনে তাত কোনো স্বতঃস্ফুতভাৱে নাহে সেই মানুহবিলাকতকৈ বেছি সংখ্যক ইয়াত আজি শিলচৰত পুলিচ আছে মই মানে যিমান পৰহি এয়াৰপৰ্টত কালি যিমানবোৰত দেখিলোঁ বহুত ডাঙৰ ডাঙৰ অফিচা চিনি পাওঁ গোটেইবিলাক আজি শিলচৰলৈ কালি লৈ অহা হৈছে এইবিলাকে কি সূচায় মই ইমানো ডাঙৰ কথা এটা ক'ব খুজিছোঁ আপোনাক যে পতাকা বিজেপিৰ পতাকা জোৰকৈ লগাই দিয়া হৈছে আৰু তাত পুলিচে সহায় কৰিছে পুলিচ থিয় হৈ আছে আৰু দোকানবিলাকত বিজেপিৰ পতকা লগাই দিবলগীয়া হৈছে বাধ্য হৈছে মানুহ গতিকে আতংক সৃষ্টি কৰি সন্ত্ৰাস সৃষ্টি কৰি মানুহক ভয় খুৱাই তেওঁলোকে যে ইমান দিন শাসন চলালে সেই শাসন আৰু এতিয়া চলিবলৈ নাই কাৰণ মানুহে বুজি পাইছে সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাই ইমান চাৰে এঘাৰ বাৰ তেৰ পৰা আহি আহি কৈছে যে আমাৰ ডিব্ৰু যোৰহাটত আৰু আৰু ক'ৰবাত ক'ৰবাত কৈছে যে নগাঁও এইবিলাকত আমাৰ মানে কণ্টেষ্ট হ'ব এইটো কথা কোৱাটোৱেই বহুত ডাঙৰ কষ্ট তেওঁৰ দৰে মানুহে আৰু যোৰহাটত ডিব্ৰুগড়ত এই গৌৰৱ গগৈ লুৰিণজ্যোতি গগৈক হৰুৱাবৰ কাৰণে মই আছিলোঁ তাত কেইবাদিনো কি কৰা নাই তেওঁলোকে এতিয়া যদি ক'ৰবাত বিজেপি প্ৰাৰ্থী জিকে আজিৰ তাৰিখত তেতিয়াহ'লে ভুৱা প্ৰচাৰ আৰু লগত টকা এই টকাৰহে জয় হ'ব এইটো কোনো বিজেপিৰ জয় নহয় টকা যিধৰণে তেওঁলোকে বিলাইছে যিধৰণে টকাবোৰ তেওঁলোকে আনিছে আৰু সকলোৱে জানে যে তেওঁলোকৰ গাড়ীবোৰ কেনেকৈ পাৰ হৈ যায় ৰাহুল গান্ধীৰ কয় কি কয় হেলিকপ্টাৰত নেকি তালাচী হৈছে মই কৈছোঁ যে মোদী আৰু অমিত শ্বাহৰ প্লেনত তালাচী হওক তাত কিমান পইচা ওলাই দেখা যাব